নমস্কাৰ বনমানী সকল, লাটু মেধি ইউটিউব চেনেলৰ তৰফৰ পৰা লগতে লাটু মেধি ফেচবুক পেজটোৰ তৰফৰ পৰা আপোনালোকলৈ স্বাগতম জনাইছোঁ। আজি মোৰ ফাৰ্মৰ 14 দিন হ'ল। এয়া মই অটো ড্ৰিংকাৰটো ব্যৱহাৰ কৰিছোঁ, কাৰণ মোৰ অটো ড্ৰিংকাৰ আছিলে। মই কৈছিলোঁ যে অটো ড্ৰিংকাৰ যোৱা ব্যস্তৰ পৰা মই আৰম্ভ কৰিছিলোঁ। এতিয়া আজি 14 দিনত মই অটো ড্ৰিংকাৰ পানীটো লগাই দিলোঁ। আজি দুটামান গুৰুত্বপূৰ্ণ কথা লৈ আপোনালোকৰ মাজত আহিছোঁ। বনমানীসকল, মই আপোনালোকক ক'ব বিচাৰিছোঁ যে যেতিয়া IBS লাগি থাকে ফাৰ্মখনত, IBS লাগি থকা মুহূৰ্তত আপোনালোকে কোনো ধৰণৰ ভিটামিন, কেলছিয়াম বা লিভাৰ আপোনালোকে ফাৰ্মখনত নলগাব। কাৰণ যিহেতু মৰ্টেলিটি হৈ থাকিলে আৰু ভিটামিন বা কেলছিয়াম বা লিভাৰ জাতীয় এইবিলাক ঔষধ লগালে আৰু ৰিয়েকশ্যন হ'ব আৰু সেইবিলাকৰ পৰা মৰ্টেলিটিটো পাৰ্চেণ্টেজটো বাঢ়ি যাব। সেইকাৰণে আপোনালোকে লিভাৰ, কেলছিয়াম বা ভিটামিন জাতীয় একো নলগাব। মই কৈছিলোঁ যে মই আগতে এম্বিপ্লেক্স লগাওঁ, সৰু অৱস্থাত ভিটাকন লগাওঁ, তাৰপিছত মই কেলছিয়াম লগাওঁ, কিন্তু এবাৰ মই একো মেডিচিনেই নলগালোঁ। এতিয়া মই নৰ্মেল পানী দি আছোঁ, পানী চাফা কৰা মেডিচিনটো দি আছোঁ, এচটোটো আৰু এচিড দি আছোঁ, মই বাকী একো দিয়া নাই। সেই হেতুকে আপোনালোকক আজি জনাব বিচাৰিছোঁ যে আপোনালোকে যেতিয়া ফাৰ্মখনত পোৱালি IBS লাগি থাকে বা IBD লাগি থাকে, তেতিয়া আপোনালোকে ফাৰ্মখনত কেতিয়াও ভিটামিন, কেলছিয়াম বা বিভিন্ন ধৰণৰ ভিটামিন আপোনালোকে ঔষধ ব্যৱহাৰ নকৰিব। খালী মেডিচিনবিলাক পানী মেডিচিনটোহে ব্যৱহাৰ কৰিব। মই এবাৰ ভিটাকন দিছিলে কোম্পানীৰ তৰফৰ পৰা, মই এতিয়ালৈকে ব্যৱহাৰ কৰা নাই। পৰৱৰ্তী সময়ত যদি ভাল হয়, আজিতো 14 দিন হ'লেই, 20 দিনলৈকে মৰ্টেলিটিটো থাকিব, সেইকাৰণে আপোনালোকেও নলগাব আৰু ময়ো নলগাওঁ, মই লগোৱা নাই, সেইকাৰণে আপোনালোকে সেইটো কৰিব। মোক এজনে কমেণ্ট কৰিছিলে যে IBD ভেকচিনটো যেন নিদিলে প্ৰব্লেম হ'ব পাৰে নেকি। কিন্তু আপোনাক ক'ব বিচাৰিছোঁ, যেতিয়া আপোনাৰ ফাৰ্মখনত IBS লাগি থাকে, IBS লাগি থকা মুহূৰ্তত আপুনি ফাৰ্মখনত একো ধৰণৰ ভেকচিনেশ্যন নকৰিব। কাৰণ ভেকচিনেশ্যন কৰাৰ পিছত আপোনালোকৰ ফাৰ্মখনৰ মৰ্টেলিটি পাৰ্চেণ্টেজটো বাঢ়ি যাব। সেইকাৰণে মই আপোনালোকক ক'ব বিচাৰিছোঁ, মোৰ দৃষ্টিভংগীৰে মই যিহেতু নলগালোঁ, আপোনালোকৰ মোৰ কথা আপোনালোকে সেইটো ভেকচিনেশ্যন কৰে কি নকৰে সেইটো নাজানো, কিন্তু মোৰ ব্যক্তিগত মতামতহে মই আপোনালোকক ক'ব বিচাৰিছোঁ বা মই নিজে যিটো কৰিছোঁ। মই এইবাৰ ভেকচিনেশ্যনটো নকৰিলোঁ, 12 দিনৰ ভেকচিনেশ্যনটো নকৰিলোঁ, কাৰণ মোৰ ফাৰ্মখনত IBS লাগি আছিলে। IBS লাগি থকাৰ কাৰণে মই আকৌ যিহেতু মৰি যাব, বেছিকৈ মৰিব বুলি মই লগোৱা নাই। আৰু বিশেষকৈ মোৰ 2600 পোৱালি দিছিল, ডেইলি 8টা, 7টা, 5টা এনেকৈ মৰি আছে। বিশেষভাৱে পাৰ্চেণ্টেজ ৱাইজত ইমানখিনি হোৱা নাই, কিন্তু যিমানখিনি কৰিব লাগে সাৱধানতা বা যিকোনো আমাৰ ঘৰত উপলব্ধ যিবোৰ আছে যেনে পাণ বা গুৰমুখ, সেইবিলাকো কৰি আছোঁ। সেইহেতুকে আপোনালোকক মই জনাওঁ আজি ভিডিঅ'টোৰ মাধ্যমে, যে আপোনালোকেও তেনেকৈ কৰিব ফাৰ্মখনত। আৰু নতুন নতুন কিছুমান লোকে মোক কমেণ্ট কৰে বা ফোন কৰে যে দাদা, নতুনকৈ ফাৰ্ম এখন কৰিম বুলি ভাবিছোঁ, আপুনি অলপ হেল্প কৰিব। নিশ্চয় হেল্প কৰিম, কাৰণ মই ফাৰ্মৰ প্ৰথমে কৈছিলোঁ যে মোৰ চেনেলটোৰ খোলা উদ্দেশ্যই আছিল যে আমি উঠি অহা প্ৰজন্মই, শিক্ষিত ল'ৰা বা ছোৱালীখিনিয়ে যদি আমি নিজেই যদি কিবা কৰিব পাৰোঁ, নিজে যদি স্বাৱলম্বী হ'ব পাৰোঁ, আমাৰ কাৰণ আমাৰ চবতেই আমাৰ ঘৰতে উপলব্ধ কিছুমান আছে, আমি নিজৰ ব্ৰেইনেৰে আমি কৰিব পাৰোঁ। কাৰণ আজিকালি বহুতখিনি সুবিধা আছে, আজিকালি ফাৰ্মিঙৰ জৰিয়তে বহুতখিনি আগুৱাই যাব পাৰি। মই আজি 8 বছৰ হ'ল ফাৰ্মিং কৰাৰ লগত জড়িত হৈ আছোঁ। আপোনালোকেও যদি জড়িত হ'ম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে জড়িত হ'ব পাৰে আৰু মোক যিমানখিনি মই হেল্প কৰিব লাগে মই কৰিম। মই আগৰ ভিডিঅ'টো কৈছোঁ যে মই মোৰ চেনেলটো খোলা উদ্দেশ্যই আছিলে মই যে উঠি অহা প্ৰজন্মক বা আমি সকলোৱে মিলি পেলাই আমি নিবনুৱা সমস্যা দূৰ কৰিব পাৰোঁ ফাৰ্মিঙৰ জৰিয়তে। আমাৰ CM ছাৰ অৰ্থাৎ আমাৰ মামাইটো কৈছেই যে আত্মনিৰ্ভৰ যিটো আঁচনি, আঁচনিৰ জৰিয়তে আমি কি ফাৰ্মিঙো কৰিব খুলিব পাৰোঁ বা ফাৰ্মিং কৰি থকা মানুহখিনিক আমি হেল্প কৰিব পাৰোঁ। সেই হেতুকে তেখেতে ভাল এটা পদক্ষেপ লৈছে, যিহেতু যিসকলেতো পালেই নিজৰ দক্ষতা অনুযায়ী বা নিজৰ হেৰি অনুযায়ী যোনে পাবতো পাবই, সেইকাৰণে আপোনালোকে যোনসকলে পায় ভালকৈ প্ৰপাৰলি পইচাটো পোৱাৰ পিছত প্ৰপাৰলি ব্যৱহাৰ কৰক, ভালকৈ ফাৰ্ম কৰক, ইণ্ডাষ্ট্ৰি খোলক, আপোনালোকে নিশ্চয় আগুৱাই যাব পাৰিব। মোৰ আজি বিশেষকৈ 14 দিন হ'ল আপোনালোকক জনালোঁ ফাৰ্মখন কেনেকুৱা হ'ল আৰু হৈ আছে বা মই কেনেকৈ ড্ৰিংকাৰবিলাক কেনেকৈ লগাইছোঁ আপোনালোকে জনাব। মোৰ আজি অটো ড্ৰিংকাৰ লাগি গ'ল, ইয়াৰ পৰা আপোনালোকে লাহেকৈ চাওক। মই কমপ্লিটলি লগাই দিলোঁ, ৰাতিপুৱাৰ পৰা কামত ব্যস্ত হৈ আছোঁ। মই এতিয়া এচটোটো দি আছোঁ পানীত আৰু বেলেগ একো মেডিচিন দিয়া নাই, আপোনালোকেও তেনেকৈ কৰিব, এচটোটোহে দিব।
ভিডিওটো আজিলে ইমানেই আছিলে। অলরেডি মই প্রি সাইড স্প্রে করলো ফার্মখনত, প্রি সাইড এদিন এৰি এদিন এৰি বেলেগ বেলেগ মই স্প্রে করে থাকো। আজি প্রি সাইড স্প্রে করলো, আপনাদেরও তেনেকে প্রতিদিনাখনে বিভিন্ন ধরনের স্প্রে করক, ফার্মখনের বীজাণু নাশ করক। তাকে আজি ইমানখিনি জানাবলগীয়া আছিলে। যদি ভিডিওটো ভাল পায়, আপনাদের উৎসাহ যোগাব, তেতিয়াহে মই অনাগত সময়ত ভিডিওবোৰ আপোনালোকৰ মাজত উপস্থাপন কৰিব পাৰিম। আজিলৈ ভিডিওটো ইমানতে এৰিছোঁ। ধন্যবাদ। জয় অসম।